হেল্ল' এভৰিওৱান, আৰিছা এণ্ড মমছৰ আন এটি ৰেচিপিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই লৈ আহিছোঁ এটা টেষ্টি মাছৰ ৰেচিপি। চাবলৈও ধুনীয়া হৈছিলে, খাবলৈও টেষ্টি হৈছে। তেন্তে ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু যদি ভিডিঅ' চাই ভাল লাগে তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। এয়া মই লৈ লৈছোঁ 3-4 পিচমান মাছ। আৰু ইয়াত মই পৰিমাণ অনুসৰি নিমখ, হালধি গুড়ি আৰু অকণমান জলকীয়া গুড়ি দি মাছখিনি মেৰিনেট কৰি ল'ম ফ্ৰাই কৰিবলৈ। অকণ অকণ মছলা দিলে ফ্ৰাই কৰোঁতে মাছখিনি টেষ্টি হয়। চাই থাকক। আৰু মই এতিয়া মাছখিনি ফ্ৰাই কৰি ল'ম। এইবিলাক মাছ ফ্ৰাই কৰি নাখায়, একচুৱেলি কেঁচা খাই মোৰ ভাল নালাগে, কিন্তু মই অকণমান ফ্ৰাই কৰি লৈছোঁ। আৰু এয়া কেৰাহীত তেল গৰম কৰি লৈ এটা ডাঙৰ চাইজৰ পিঁয়াজ দি লৈছোঁ তেলত। পিঁয়াজখিনি ভালকৈ ফ্ৰাই কৰি ল'ম ৰঙচুৱা হোৱালৈকে মাছৰ। আৰু ইয়াত মই দিছোঁ অকণমান নহৰু পেষ্ট, হালধি, জলকীয়া, এইখিনি ভালকৈ মিক্স কৰি ল'ম। পিঁয়াজ কালাৰটো ধুনীয়া আহিব। আৰু মই লগত দিছোঁ ধনিয়া গুড়ি আৰু আদা গুড়ি কৰি লোৱা আছিলে, সেইকাৰণে পেষ্ট বনোৱা নাই, ঘৰতে বনোৱা আছে। অকণমান দি লৈছোঁ আৰু এয়া ভালকৈ মছলাখিনি 3-4 মিনিটমান ভাজি ল'ম। আৰু এয়া হৈ গ'ল 3-4 মিনিট, মছলাই তেল এৰি দিছে। আৰু পানী দিছোঁ নিজৰ পৰিমাণ অনুসৰি, কোনে কিমান খায় পানী জোল। আৰু এয়া মই মাছখিনি দি লৈছোঁ, দি লৈ 10 মিনিটমান এনেকৈ উতলিবলৈ ৰাখি দিম। আৰু ইয়াত দিছোঁ নিমখ, পিঁয়াজ হওক 10-12 মিনিটমান পিছত মাছখিনি বহুত ধুনীয়া হৈছে। আৰু মই এটা বাটিত ছাৰ্ভ কৰি লৈছোঁ চাব আপোনালোকে। এবাৰ এনেকৈ বনাই চাব, কালাৰটো বহুত ধুনীয়া আহে। আৰু কালাৰ ধুনীয়া হ'লে খাবলৈও ভাল লাগে, চাবলৈ যদি ধুনীয়া হয়। একেবাৰে শেষলৈকে ভিডিঅ'টো চাই থকাৰ বাবে বহুত বহুত ধন্যবাদ। আশা কৰিছোঁ ভিডিঅ'বোৰ আগলৈকে চাই থাকিব আপোনালোকে।